জিওগ্রাফিক্যালিও ঐতিহাসিকভাবে যদি আমি চাও তেতিয়া হলে অসমৰ পৰা ভাগ হৈ যোৱাৰ পিছত অৰুণাচল কিয়ক নদীয়ে হৈছে আমাৰ সীমা। এই কথাটো ঐতিহাসিকভাবে আপোনালোকেও জানে, আমিও জানো, প্ৰত্যেকেই জানে। এতিয়া 2010 চনত আমাৰ আইনমন্ত্ৰী প্ৰণৱ গগৈ ডাঙৰীয়া আছিল আৰু অৰুণাচলৰ সেই সময়ত গৃহমন্ত্ৰী আহিছিল নেকি সেইদিনা। এখন সেই সময়ত আমাৰ ইকনমিক ব্লকেড চলি আছিল, তেতিয়া নাগালেণ্ড আৰু অৰুণাচলৰ এগেইনষ্টত ইকনমিক ব্লকেড এটা চলি আছিল। ৰাইজে বিভিন্ন সংগঠনে ইকনমিক ব্লকেড কৰি আছিল। সমস্যাটো টেম্পৰি সমাধানৰ কাৰণে ইয়াতে আহি এখন এটা এগ্ৰিমেণ্ট কৰি গ'ল, দুয়োজনে চহী কৰি গ'ল আৰু তেতিয়া তাতে এখন চেক গেট বহাই দিলে জইন পেট্ৰলিঙৰ কাৰণে। এখন মানে কৰিবৰ কাৰণে এটা দুইজন মন্ত্ৰীয়ে এটা সিদ্ধান্ত গ্ৰহণ কৰিলে আৰু সেই সিদ্ধান্তটোৱে আচলতে এতিয়ালৈকে চলি আছে। কিন্তু এইটো কেতিয়াও স্থায়ী হ'ব নোৱাৰে, কাৰণ তাত কোনো ধৰণৰ এতিয়া নামচাইত যেনেকৈ আলোচনা হৈছে ইয়াত তেনেধৰণৰ আলোচনা কেতিয়াও হোৱা নাছিল। সুপ্ৰিম কোৰ্টে সীমা সমস্যা লৈ আলোচনা চলি আছে, মেডিয়েটৰ মাজতে পঠাইছে অসম নাগালেণ্ড অসম অৰুণাচলৰ সীমা সমস্যা লৈ বিভিন্ন সময়ত সেই কথা বতৰাবিলাকো চলি আছে। কিন্তু মই এটা কথা আজি নহয় আজি বছৰ বছৰ ধৰি কৈ আহিছো, আজি 30 বছৰ ধৰি সেই কথাটোকে কৈ আহিছো যে আজি অসমৰ ভিতৰত নাগালেণ্ডৰো আমাৰ কেইবাখনো গাঁও আছে, মোৰ শিৱসাগৰ জিলাত আজি নাগা গাঁও আছে, আজি অসমৰ ভিতৰত আমাৰ সোণাৰী সমষ্টিৰ ভিতৰতে 3খন গাঁও আছে, এখন নকটে গাঁও আছে, তিয়কত আমাৰ ৱানচু গাঁও আছে, আমাৰ বাৰে গাঁৱত আছে। আমি কৈছো যে আমাৰ অসমত কোনো থকাত ক'তো আপত্তি নাই, আমিতো কেতিয়াও বাধা দিয়া নাই, ক'তো থাকিব পাৰিব, কিন্তু ক্লেইমটো কৰিব নালাগে যে আমি ইয়াত আছো আমাক অৰুণাচল বুলি কৈ দিব নালাগে, এইডোখৰ আমাক অৰুণাচল হিচাপে লাগে, এইডোখৰ আমাক নাগালেণ্ড হিচাপে লাগে, সেই ক্লেইমটো কৰিব নালাগে। আচলতে অসমৰ মাটিত থাকক, অসমৰ ৰেচন লওক, আমাৰ ডি চি আণ্ডাৰ কামবিলাক হওক, আমি তাত সহায় কৰিম, সকলো কৰিম, কিন্তু ক্লেইমটো আচলতে কৰিব নালাগে। মোৰ এইটো নিজস্ব কথা, এই কথাটো মই আজি সদৌ অসম ছাত্ৰসন্থাত থাকোঁতেও 30 বছৰ ধৰি কৈ আহিছোঁ। যেতিয়া মেডিয়েটৰ আহিছিল, সুপ্ৰিম কোৰ্টে মেডিয়েটৰ বনাই দিছিল, তেতিয়া মেডিয়েটৰ আগতো মই সেই কথাখিনিয়ে কৈছিলোঁ, সমস্যাটো স্থায়ী সমাধান হোৱাৰ কাৰণে আমি কাম কৰিব লাগিব। স্থায়ী সমাধান আলোচনা হোৱাৰ দুদিনৰ পিছতেই দেখিলোঁ একদম আহি পেলাই এই আমাৰ যিখন ৰিজাৰ্ভ আছে ৰিজাৰ্ভৰ পিছফালে ডি এফ অ' আৰু কোনোবা কোনোবা আহি পেলাই তাত কাটি দিলে। আৰু ৰিজাৰ্ভখনৰ গাত কি দুখ, ৰিজাৰ্ভৰ মাটি আহি পেলাই কটাটো উচিত নহয়, সুপ্ৰিম কোৰ্টৰ ইনষ্ট্ৰাকশ্যন আছে আমি ৰিজাৰ্ভ চুবই নোৱাৰোঁ, ৰিজাৰ্ভটো কিয় আহি কাটিব, এইবিলাক ক্ষেত্ৰত কিন্তু মই স্থিৰ, কোনো কাৰণতে ৰিজাৰ্ভ কোনো চুব নোৱাৰিব সেইটো ক্ষেত্ৰত কিন্তু মই স্থিৰ, মই স্পষ্ট মই সেইটো কেতিয়াও নাজানো। যি পক্ষই নহওক অৰুণাচলৰ পৰা আহি ৰিজাৰ্ভ কাটিব নোৱাৰিব, অসমৰ পৰা গৈ ৰিজাৰ্ভ কাটিব নোৱাৰিব, ৰিজাৰ্ভ ৰিজাৰ্ভ ৰিজাৰ্ভৰ হাত দিয়াটো উচিত কেতিয়াও নহয়, তেনেকুৱা কামবিলাক কোনেও কৰা উচিত নহয়। এই কথাটোত মই কেতিয়াও ব্যক্তিগতভাৱে মই আগতেও মনা নাই, আজিও নেমানো। বাকী কথাটো হ'ল যে স্থায়ী ছেটেলমেণ্ট আমি কৰিবলৈ গৈ আছো, স্থায়ী সমাধান আমি কৰিবলৈ গৈ আছো। যেনেকে আমি কেইমাহমানৰ আগতে অসম আৰু মেঘালয়ৰ লগত আমি আমাৰ যিখিনি তেনেধৰণৰ সমস্যা আছিল সেই সমস্যাখিনি এটা স্থায়ী সমাধান কৰিবৰ কাৰণে এৰাধৰা মনোভাৱেৰে কথা আমাৰ চলিছে দুইখন ৰাজ্যৰ মাজত, আৰু তাত আমি এটা স্থায়ী সমাধানৰ সূত্ৰ আমি উলিয়াবৰ কাৰণে আমি সক্ষম হৈছো। আজি ৰাইজে মনৰ কথাখিনি ক'ব চাব, জিওগ্ৰাফিকেলি আমাৰ যিবিলাক নদী যেতিয়া ভাগ হৈছিল নদীৰ কাষে কাষে সীমাবিলাক ঠিক কৰা হৈছিল। আজি নাগালেণ্ডৰ লগত যদি আপোনালোকে চায় তেনেধৰণে সীমাবিলাক ঠিক কৰা আছিল, আৰু সেই সীমা সেই বাউণ্ডৰী ঠিক কৰি তেনেধৰণে দুইখন ৰাজ্য সেই সময়ত ভাগ কৰা হৈছিল। এই ভাগৰ সময়ত তেতিয়াতো সেই সময়ত আপত্তি কৰা নাছিল, সেই সময়তো মানি লৈছে, সেই সময়তো আপোনালোকেও মানি লৈছে, আমাৰ চৰকাৰেও মানি লৈছে, আপোনালোকৰ চৰকাৰেও সেই সময়ত মানি লৈছে, জনসাধাৰণে মানি লৈছে। আমি সৰুৰ পৰা দেখি আছো এই অঞ্চলবিলাকলৈ আমি যাওঁ, ইয়াৰ আগতে ভলী খেল হয়, তাৰ ভলী টীম আহে, আমি ইয়াত ভলী খেলোঁ, আমিতো সৰুৰ পৰা সেই অঞ্চলবিলাকত যাওঁ। তেতিয়াতো ইমান মানুহ নাছিল, লাহে লাহে ক্ৰমান্বয়ে স্বাভাৱিক কথা, খালী মাটি থাকিলে মানুহে তাত বসবাস কৰিবৰ কাৰণে আহিবই, সেইটো স্বাভাৱিক কথা, সেইটো আমাৰ ঐতিহাসিকভাৱে সেই কথাটো আমাৰ দেখুৱাই গৈছে, সেইটোত আমাৰ আপত্তি কৰিবলগীয়া একো নাই। তাত খালী মাটি আছিল, নন কলেষ্ট্ৰেল এৰিয়া,
তাত চাহ বাগিচা খুলিবৰ কাৰণে ব্যৱস্থা হৈছে, আপোনালোকৰ তাৰ পৰা আহি পেলাই চাহ বাগিচা খুলিছে, আমাৰ ইয়াৰ পৰা গৈ ক্ষুদ্ৰ চাহ খেতিয়কসকলে তাত চাহ বাগিচা কৰিছে, এটা অৰ্থনৈতিক সেউজ বিপ্লৱ আৰম্ভ হৈছে, আনন্দৰ কথা। এই অৰুণাচলৰ লোকসকলে খুলিছে, অসমৰ লোকসকলে খুলিছে, সেইটো লৈ কোনো বেটা নহয়, খুলিব পাৰে, সেইটোত আমাৰ আপত্তি কৰিবলগীয়াও নাই, খুলিব পাৰে, কিন্তু ক্লেইমটো কৰিব নালাগে। অসমৰ সীমাটো ইনটেক্ট থাকি আমাৰ অসমতে আপোনালোকে যিকেইখন গাঁও আজি কামকৰোচা, টাংলাম আৰু আমাৰ হাঁচিৰোচা, হাঁচিৰোচাটো একেবাৰে কাষত গুজৰাটীত, কামকৰোচাটো আমাৰ একেবাৰে নাহৰণিত লাগি আছে, একেবাৰে নাহৰণিত লাগি আছে, আৰু টাংলামখন হৈছে টিয়ক নদীৰ পৰা আহি যিখন আপোনালোকে পায়, একেবাৰে এই সীমাতে লাগি থকা বা গুজৰাটী একেবাৰে সীমাতে লাগি থকা এই এৰিয়াবিলাক, এই এৰিয়াবিলাকটো আমি ডেভেলপ কৰিছোঁ, এতিয়া বহুত এৰিয়া আমি ডেভেলপ কৰি আছো, আমি তাত থকা আমাৰ ৰাস্তাবিলাক, ভিতৰৰ ৰাস্তাবিলাক আমি জেগাই জেগাই বনাইছো আৰু ভৱিষ্যতে ৰাস্তা বনাবৰ কাৰণে ব্যৱস্থা কৰিছো। প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সপোন, প্ৰত্যেকে বিজুলী বাতি পাব লাগিব, বিজুলী বাতি দিয়াৰ কাৰণে ব্যৱস্থা হৈছে, যিখিনিয়ে পোৱা নাই ভৱিষ্যতে পোৱাৰ ব্যৱস্থা হ'ব, তেনেধৰণৰ চিন্তাৰে কামবিলাক কৰি থকা হৈছে। সেইকাৰণে মোৰ এটা অনুৰোধ আছে, ইয়াত আজি আপোনালোক আহিছে তিনিখন গাঁৱৰ ৰাইজ, আমাৰ ইয়াৰ গাঁৱৰ ৰাইজ, তাত আমাৰ যিসকল লোক বসবাস কৰি আছে সেই লোকসকলো আহিছে, যে সকলোৱে আপোনালোকে আপোনালোকৰ মনৰ কথাখিনি ক'ব। মোৰ কথা হ'ল যে আপোনালোকে অসমত থাকক, কওক, আপোনালোকে এবাৰ কৈ চাওক, থাকি চাওকচোন অসমত, অসমীয়া বুলি নিজকে কৈ চাওক, অসমীয়া আমি নাগা বা অসমীয়া অৰুণাচলী, এই শব্দটো কিয় ক'ব নোৱাৰে? আমি যেতিয়া অৰুণাচলত আমাৰ মানুহখিনি থাকে যে আমি অসমীয়া, কিন্তু আমি অৰুণাচলত থাকো, গৌৰৱেৰে কয়, কাৰণ আমি একে ইণ্ডিয়ান, আমিতো বাংলাদেশী নহয়, কোনোটো বাংলাদেশী নহয়, কোনোটো পাকিস্তানী নহয়, এইখন মহাভাৰতৰ ভিতৰতে আছে, ভাৰতবৰ্ষৰ ভিতৰতে সাংবিধানিকভাৱে আমাক এটা সীমা ঠিক কৰি দিছে, সিমানে মানুহ কিন্তু একেখিনিয়ে, আমি মানুহ একেখিনিয়ে, কাইলৈ আমাক এটা সীমা ঠিক কৰি দিছে ভাৰতবৰ্ষৰ ভিতৰত, যে তোমালোকে অৰুণাচলী হিচাপে এইটোৱে সীমা তোমালোকে এইখিনিত থাকা, অসম হিচাপে এইটোৱে সীমা তোমালোকে এইখিনিত থাকা, নাগালেণ্ড হিচাপে এইটোৱে সীমা তোমালোকে এইখিনিত থাকা, সমিল মিলেৰে থাকিবা। এই সূত্ৰটোৰে আমি কিয় থাকিব নোৱাৰো? এই সূত্ৰটোৰে থাকিলে সকলো সমস্যাৰ সমাধান আছে। সেইকাৰণে মোৰ বিশ্বাস, আমাৰ ৰাইজৰ বিশ্বাস এটা আছে যে টিয়ক নদীলৈকে সীমা আছিল, টিয়ক নদীকে সীমা কৰি অন্তত তাত থকা লোকসকলে আপোনালোকে অসমৰ ৱাংশু বুলি, অসমৰ আমাৰ আজি হাঁচিৰোচা ক'ত বুলি ক'লে আপোনালোকে অৰুণাচল বুলি নক'লেই হ'ল, যে হাঁচিৰোচা ক'ত? অসমত। টাংলামখন ক'ত? বোলে অসমত। এই এনেধৰণে যদি ক'ব পৰা আপোনালোকৰ গুণৰ যদি অধিকাৰী হয়, আপোনালোকে যদি সেইখিনি আয়ত্ত কৰে, এই কথাখিনি যদি ক'ব পাৰে, তেতিয়াহ'লে দেখিব ভৱিষ্যতৰ প্ৰজন্মই আমাক নিশ্চয় এই ক্ষেত্ৰত কৈ যাব যে এটা শুদ্ধ সিদ্ধান্ত ল'লে আমাৰ ভৱিষ্যতৰ কাৰণে, আজিৰ প্ৰজন্মই এটা শুদ্ধ সিদ্ধান্ত লৈছে ভৱিষ্যত প্ৰজন্মৰ কাৰণে, এই কথাটো কিন্তু কৈ যাব। যদি ভাগ ভাগ কৰাৰ কথা সদায় চিন্তা কৰে, তেতিয়াহ'লে উত্তৰ পুৰুষে কিন্তু এদিন কিন্তু দুখিব প্ৰত্যেককে, সেই কথাটো কিন্তু মনত ৰাখিব যে আপোনালোকে হিমালয় কিয় কাজিয়া কৰি থাকিলে, কিয় হিমালয় কাজিয়া কৰি আছে, উত্তৰ পুৰুষে কিন্তু আমাক কিন্তু দুখিব।